নমস্কাৰ আপোনালোকসকলোকে স্মাৰ্টিন এছামৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ চ' ইতিমধ্যে পলিটেকনিক এডমিশ্যনৰ কাৰণে অফিচিয়েলি ন'টিছ প্ৰকাশ কৰা হৈছে পেড টু থাউজেণ্ড টুৱেণ্টি থ্ৰীৰ কাৰণে অফিচিয়েলি ন'টিছ প্ৰকাশ কৰা হৈছে পলিটেকনিক পঢ়িবৰ কাৰণে আপোনালোকে পলিটেকনিক এডমিশ্যন টেষ্টত আপোনালোকে অৱতীৰ্ণ হ'ব লাগিব গতিকে ইয়াৰ কাৰণে অনলাইন এপ্লাই কেতিয়াৰ পৰা আৰম্ভ হ'ব লাষ্ট ডে'ট কেতিয়া কোৱালিফিকেশ্যন কি কিমান পাৰ্চেণ্টেজ লাগিব লগতে এণ্ট্ৰেন্স একজাম কেতিয়া অনুষ্ঠিত কৰা হ'ব সকলোবিলাক আলোচনা কৰিম গতিকে ভিডিঅ'টো স্কিপ নকৰিব শেষলৈ চাই থাকিব চ' এইখন হৈছে আপোনালোকৰ সন্মুখত ইডুকেশ্যনেল ন'টিছ যিখন আজি প্ৰকাশ কৰা হৈছে এছাম ট্ৰিবিউনত চ' ইয়াত আপোনালোকে পলিটেকনিক এডমিশ্যনৰ কাৰণে নিশ্চয় দেখা পাইছে অনলাইন এপ্লিকেশ্যন আৰ ইনভাইটেড ফ্ৰম দ্য কেণ্ডিডেটছ হু আৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ এছাম একচেপ্ট চেণ্ট্ৰেল গভৰ্ণমেণ্ট এমপ্লয় কটা ফৰ ৰেজিষ্ট্ৰেশ্যন টু এপিয়াৰ ইন দ্য পলিটেকনিক এডমিশ্যন টেষ্ট পে'ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰী অৰ্থাৎ দুহেজাৰ তেইছ বৰ্ষৰ পলিটেকনিক এডমিশ্যনৰ কাৰণে অনলাইন এপ্লাই কাৰণে আপোনালোকক ইনভাইট কৰিছে যিসকল ইণ্টাৰেষ্টেড হয় অনলাইন এপ্লাই আপোনালোকৰ ষ্টাৰ্ট হ'ব দহ এপ্ৰিল তাৰিখৰ পৰা অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব আৰু লাষ্ট ডেট দিয়া আছে পাঁচ মে' লাষ্ট ডেট দিয়া আছে অফিচিয়েল ৱেবছাইট দিয়া আছে ডাব্লিউ ডাব্লিউ ডট ডি টি ই ডট এছাম ডট জিঅ ভি ডট ইন এই ৱেবচাইটটোৰ জৰিয়তে আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব পিছৰ পৰ্যায়ত আমি দ দহ তাৰিখে যেতিয়া আপোনালোকৰ এপ্লাই ষ্টাৰ্ট হ'ব কেনেদৰে আপোনালোকে নিজৰ মোবাইল বা পি চি অনলাইন এপ্লাই কৰিব ষ্টেপ বাই ষ্টেপ প্ৰচেছ দেখুৱাই দিম দহ তাৰিখৰ পৰা আপোনালোকৰ অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব নেক্সট আপোনালোকৰ ইয়াত ইলিজিবিলিটি ক্ৰেটাৰ যদি আমি চাবলৈ যাওঁ আপোনালোকে মিনিমাম এইচ এছ এল চি অৰ্থাৎ মেট্ৰিক পাছ কৰিব লাগিব আৰু আপোনালোকৰ জেনেৰেল অ' বি চি এম অ' বি চি কেণ্ডিডেটসকলে পাৰ্চেণ্টেজ পাব লাগিব ফৰ্টি পাৰ্চেণ্ট পাব লাগিব মিনিমাম লগত বয়সৰ সীমা দিয়া আছে মেক্সিমাম আপোনালোকৰ বিছ বছৰ ছয় মাহলৈ এপ্লাই কৰিব পাৰিব আপোনালোকৰ মেক্সিমাম বয়সটো দিয়া আছে বিছ বছৰ ছয় মাহত কৰি যদি আপোনালোকৰ বেছি হয় তেতিয়াহ'লে এপ্লাই কৰিব নোৱাৰিব নেক্সট চিডিউৱেল কাছ এছ টিৰ কাৰণে পঁয়ত্ৰিছ শতাংশ মাৰ্কছ পাব লাগিব বয়স দিয়া আছে তেইছ বছৰ ছিক্স মান্থ মেক্সিমাম আৰু চিডুল ট্ৰাইবৰ কাৰণে তেত্ৰিছ পাৰ্চেণ্ট মাৰ্কছ পালে এপ্লাই কৰিব পাৰিব বয়সৰ সময়সীমা দিয়া আছে তেইছ বছৰ ছিক্স ছিক্স মাৰ্থ নেক্সট আপোনালোকৰ পলিটেকনিক এডমিশ্যন টেষ্টৰ চেণ্টাৰসমূহ হ'ব সকলো ধৰণৰ ষ্টেট গভমেণ্টৰ ইঞ্জিনিয়াৰিং কলেজ যিসমূহ পলিটেকনিক কলেজ আছে লগতে আপোনালোকৰ ষ্টেট পলিটেকনিক এণ্ড তেজপুৰ মঙ্গলদৈত আপোনালোকৰ অনুষ্ঠিত কৰা হ'ব নেক্সট আপোনালোকে এপ্লিকেশ্যন ফিজ দিব লাগিব ফাইভ হাণ্ড্ৰেড পাঁচশ টকা আপোনালোকে অনলাইন এপ্লিকেশ্যন ফিজ দিব লাগিব এণ্ট্ৰেন্স এক্সামৰ কাৰণে নেক্সট ইয়াত আপোনালোকৰ ইম্পৰ্টেণ্ট ডেটসমূহ দিয়া আছে অনলাইন ফৰ্ম ফিলাপ ইতিমধ্যে আমি আলোচনা কৰিছোঁ দহ এপ্ৰিলৰ আৰম্ভ হ'ব লাষ্ট ডেট দিয়া আছে পাঁচ মে' সন্ধিয়া পাঁচ বজালৈ আপোনালোকে এপ্লাই কৰিব পাৰিব এডমিট কাৰ্ডসমূহ আপোনালোকে কেতিয়া ডাউনলোড কৰিব পাৰিব পিছৰ পৰ্যায়ত জনাব আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব লগতে আমি এডমিশ্যন এণ্ট্ৰেন্স এক্সাম অৰ্থাৎ পলিটেকনিক এণ্ট্ৰেন্স একজামৰ কাৰণে আপোনালোকে কিনেদৰে কি কি পঢ়িব প্ৰিপেৰেশ্যন কৰিব আৰু খুব শীঘ্ৰে আমি আপোনালোকৰ কাৰণে পি ডি এফ গাইডবুকৰ লগতে আমি অনলাইন ক'ৰ্ছ লঞ্চ কৰিম গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ